মই ধন্যবাদ জনাব বিচাৰিছোঁ মনীষ দাস নামৰ এজন শৰীৰ চৰ্চাৰ লগত বহু পুৰণা জড়িত এজন লোক যিজনে হয়তো কলেজত পঢ়িয়ে পঞ্জাৱৰ পৰা ইণ্ডিয়ান বডি বিল্ডিং ফেডাৰেশ্যনৰ তৰফৰ পৰা প্ৰশিক্ষণ লৈ ইতিমধ্যে চাৰ্টিফিকেট লৈ আমি ইয়ালৈ আহি পেলাই লোকনাথ জিম নামৰ এটা জিম খুলিছিল আৰু অৰ্থৰ অভাৱত তেখেতৰ জিম খুবেই সৰু আছিল আজি তাৰিখত তেখেতে আজিৰ দিনটোত খুব সুন্দৰৰূপে আজি গণেশ চতুৰ্থীৰ দিনা পণ বান্ধি লৈছিল যে সুন্দৰকৈ জিমটো ৰিন'ভেট কৰিব আৰু যুৱকসকলে আজি তাৰিখত বিচাৰে সুন্দৰ আকৰ্ষণীয় জিম য'ত মিউজিক ছিষ্টেম থাকে গ্লাছ থাকে আৰু আধুনিক বহু এনেকুৱাকৈ নতুনত্ব আহিছে মেচিনেৰী সেইবোৰ খুব প্ৰয়োজন আৰু সেইসমূহ আনিছে মই মানিছোঁ শুভেচ্ছা জনাইছোঁ ধন্যবাদ জনাইছোঁ আমাৰ এই মৰিণী অঞ্চলৰ যুৱকসকলৰ বা যুৱতীসকলৰ কথা চিন্তা কৰি এয়া জিমৰ এনে নতুনত্ব এটা ৰূপ দিছে সময় আহ্বানৰ প্ৰতি সঁহাৰি জনাই মই নিজেই জিম কৰা এজন লোক হিচাপে অনুভৱ কৰিছোঁ জিম কৰি সঁচাকৈ খুব ভাল লাগে আৰু সকলোৱে এইটো আমি জানো কিন্তু কৰ্মব্যস্ততাত আমি কেতিয়াবা পাহৰি যাওঁ দেউতাক মাকসকলেও পাহৰি যায় ল'ৰা ছোৱালীক ক'বলৈ ল'ৰা ছোৱালীও পঢ়া শুনাত বা অন্য কামত ইমানেই ব্যস্ত হৈ পৰে যে এই বিষয়টো পাহৰি যাওঁ হেল্থ ইজ ৱেলথ স্বাস্থ্যই আমাৰ অমূল্য ধন আমাৰ শৰীৰ চৰ্চা আমাক খুবেই প্ৰয়োজন সময় উলিয়াই শৰীৰ চৰ্চা কৰিবলৈ মই আহ্বান জনাইছোঁ আৰু মানুহক এই নতুনত্ব এটা ৰূপ দি সময় আহ্বানৰ প্ৰতি সঁহাৰি জনাই নতুন এটা সুন্দৰৰূপে জিমটো লোকনাথ জিম তৈয়াৰ কৰাৰ বাবে তেখেতক শুভেচ্ছা জনাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ।